Hello everyone, welcome to our channel EN Grammar Hub. আমি এই চেনেলৰ যোগেদি ইংলিছ গ্ৰামাৰৰ বিভিন্ন বিষয়ৰ ওপৰত শুদ্ধ ধাৰণা দিবলৈ যত্ন কৰিম। আশা কৰোঁ আমাৰ এই প্ৰচেষ্টাক সকলোৱে আদৰি ল'ব আৰু কমেণ্ট কৰি বহুমূলীয়া মতামত আগবঢ়াব। আজি আমি ইংলিছ গ্ৰামাৰৰ এনে এক বিষয়ৰ ওপৰত আলোচনা কৰিব ওলাইছোঁ, যিটো বিষয় জনাটো সকলোৰে বাবে অতিশয় প্ৰয়োজন। সেই বিষয়টো হৈছে টেন্সেছ অৰ্থাৎ কাল। সাধাৰণ অৰ্থত ক'বলৈ গ'লে টেন্সে কোনো এটা ভাৰ্বৰ সম্পাদনৰ সময়ক বুজায় অৰ্থাৎ ক্ৰিয়াৰ সময় হৈছে কাল। কিন্তু টেন্সৰ বিষয়ে জনাৰ আগতে আমাৰ তিনিটা বিষয়ৰ ওপৰত ধাৰণা থাকিব লাগিব। প্ৰথমটো হৈছে ষ্ট্ৰাকচাৰ অফ চেণ্টেন্স, ছেকেণ্ডটো হৈছে এবাউট ভাৰ্বছ এণ্ড ইটছ ফৰ্মছ, থাৰ্ডটো যিটো পইণ্ট হৈছে কি এবাউট পাৰ্চনছ। এতিয়া আমি প্ৰথম পাইছোঁ কি ষ্ট্ৰাকচাৰ অফ চেণ্টেন্স মানে বাক্যৰ গঠন। বাক্য এটা অসমীয়া বা ইংৰাজীত কি ধৰণে গঠন হয়। ফৰ এক্সাম্পল যদি আমি লৈ যাওঁ মই ভাত খাওঁ, ইয়াক যদি আমি ইংৰাজীত ক'বলৈ যাওঁ কি হ'ব আই ইট ৰাইচ। এতিয়া এটা ইণ্টাৰেষ্টিং কথা হ'ল কি যে অসমীয়াত কি হয় ছাবজেক্টটো বহে, তাৰপিছত অবজেক্ট বহে, তাৰপিছত ভাৰ্ব বহে। কিন্তু ইংৰাজীত কি হয় ইয়াৰ ভাৰ্বটো আগলৈ গুচি আহে, ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্ট। এতিয়া ছাবজেক্ট মানে কি যে যিয়ে কামটো কৰে, যেনেকৈ মই ভাত খাইছোঁ গতিকে মই কি হ'ব ইয়াত ছাবজেক্ট। ভাৰ্বটো কি হয় যি কাম কৰে, ইয়াত কি কৈছে খোৱা কামটো কৰিছে গতিকে খোৱাটো কি হ'ব খাওঁটো কি হ'ব ভাৰ্ব। অবজেক্ট কি যি কৰে, যেনে ভাত খাইছে সেইটো হৈছে অবজেক্ট। এবাউট ভাৰ্বছ এণ্ড ইটছ ফৰ্মছ ক্ৰিয়া আৰু ইয়াৰ গঠন। ভাৰ্বছ আৰ মেইনলি টু টাইপছ। ফাৰ্ষ্টটো হৈছে কি যে মেইন অৰ প্ৰিন্সিপাল ভাৰ্ব, ছেকেণ্ডটো হৈছে অক্সিলিয়াৰী অৰ হেল্পিং অৰ বি ভাৰ্ব। মেইন অৰ প্ৰিন্সিপাল ভাৰ্ব, যি ধৰণে এটা ইনষ্টিটিউশ্যনৰ প্ৰিন্সিপাল কি হয় হেড হয় বা মুখ্য হয়, ঠিক সেইদৰে প্ৰিন্সিপাল ভাৰ্ব বা মেইন ভাৰ্বো এটা চেণ্টেন্সত মুখ্য ক্ৰিয়া হিচাপে কাম কৰে। ইয়াৰ যদি আমি এক্সাম্পল ধৰিবলৈ যাওঁ, যিধৰণে পাওঁ গো, ৰিড, কাম, ৰান, প্লে, বাই, গিভ এটচেট্ৰা। নেক্সট আমি কি পালোঁ অক্সিলিয়াৰী অৰ হেল্পিং অৰ বি ভাৰ্ব। এতিয়া কি আছে যে ইয়াৰ নামটোতে আমি গম পাইছোঁ যে হেল্পিং অৰ্থাৎ ই কি কৰে হেল্প কৰে। যে কাক হেল্প কৰে মেইন ভাৰ্বক হেল্প কৰে এটা চেণ্টেন্স কমপ্লিট হওঁতে, তাৰ ফৰ্মেশ্যনটো কমপ্লিট হওঁতে। তাৰমানে আমি ক'ব পাৰোঁ ভাৰ্বছ হুইচ হেল্প আদাৰ ভাৰ্বছ ইন ফৰ্মিং দেয়াৰ চেণ্টেন্সেছ আৰ কল্ড অক্সিলিয়াৰী ভাৰ্বছ। এতিয়া অক্সিলিয়াৰী ভাৰ্বত কি আছে বি অৰ্থাৎ এম, ইজ, আৰ, ৱাজ, ৱেৰ, হেভ, হেজ, হেড, চেল, শুড, কেন, কুড, উইল, উড, মে, মাইট এটচেট্ৰা এইবোৰ হৈছে কি হেল্পিং ভাৰ্ব। ইয়াত বিটো হৈছে এম, ইজ, আৰক একেলগে বি বুলি কোৱা হয়। এতিয়ালৈকে আমি কি পালোঁ যে মেইন ভাৰ্ব আৰু অক্সিলিয়াৰী ভাৰ্ব কি আৰু ইয়াৰ বিষয়ে ভালকৈ ধাৰণাটো ল'লোঁ। নেক্সট আমি চাব লাগিব যে ফৰ্ম অফ ভাৰ্বছ। ভাৰ্বৰ ফৰ্ম কিছুমান থাকে যেনেকৈ ফাৰ্ষ্ট ফৰ্ম, ছেকেণ্ড ফৰ্ম। এতিয়া প্ৰথমতে আমি কি পাওঁ প্ৰেজেণ্ট বা ইয়াক V1 বুলি কয় বা ফাৰ্ষ্ট ফৰ্ম বুলি কয়, ছেকেণ্ডটো হৈছে পাষ্ট বা V2 বা ছেকেণ্ড ফৰ্ম বুলি কয়, থাৰ্ডটো হৈছে কি পাষ্ট পাৰ্টিচিপল বা V3 বুলিও কয়, ইয়াক থাৰ্ড ফৰ্ম বুলিও কয়। গতিকে যদি গ'ক যদি আমি লওঁ যোৱাটোক ফাৰ্ষ্ট ফৰ্মত কি থাকিব ই গৈয়ে থাকিব, ছেকেণ্ড ফৰ্মতে কি হৈ যায় ৱেণ্ট হৈ যায়, আৰু থাৰ্ড ফৰ্মত কি হৈ যায় যে ই গান হৈ যায়। ঠিক সেইদৰে গিভ যদি লওঁ ফাৰ্ষ্ট ফৰ্মত গিভ থাকে, ছেকেণ্ড ফৰ্মত কি হয় গেভ হৈ যায়, থাৰ্ড ফৰ্মত কি হৈ যায় গিভেন। বি এম ইজ আৰ যদি লওঁ তেতিয়াহ'লে পাষ্টত কি হৈ যায় ৱাজৰ হৈ যায়, পাষ্ট পাৰ্টিচিপল কি পাওঁ বিন। গতিকে আমি টেন্স শিকাৰ আগতে ভাৰ্বৰ যিবোৰ লিষ্ট যে তাৰ ফাৰ্ষ্ট ফৰ্ম, ছেকেণ্ড ফৰ্ম, থাৰ্ড ফৰ্ম এইবিলাক আমি শিকি ল'ব লাগিব। নেক্সট আহিল কি এবাউট পাৰ্চনছ মানে হৈছে পুৰুষ। পুৰুষ মানে কি এজন ব্যক্তিক বুজায়। গতিকে ব্যক্তি কেইটা তিনি প্ৰকাৰ থাকে ফাৰ্ষ্ট পাৰ্চন, ছেকেণ্ড পাৰ্চন, থাৰ্ড পাৰ্চন। যে কোনোবা এজনে নিজে নিজকে ক'লে সি কি হ'ব ফাৰ্ষ্ট পাৰ্চন, যাক কয় বা যাৰ সন্মুখত কয় তেওঁ কি হ'ব ছেকেণ্ড পাৰ্চন, আৰু যাৰ বিষয়ে কয় তেওঁ কি হ'ব থাৰ্ড পাৰ্চন। ফৰ এক্সাম্পল যদি লওঁ আই এম এ বয়, এতিয়া কোৱাজনে নিজকে কৈছে যে তেওঁ এজন ল'ৰা, গতিকে আই কি হ'ব ফাৰ্ষ্ট পাৰ্চন। ঠিক সেইদৰে ইউ আৰ এ গাৰ্ল, এতিয়া কি আছে ইউ বুলি কোৱাৰ লগে লগে ইউ পদটোৱে কি কৰিছে যে কোৱাজনৰ সন্মুখত থকা ব্যক্তিজন বুজাইছে, সেইকাৰণে কি আছে ইউ হৈছে ছেকেণ্ড পাৰ্চন।
সেইদৰে যদি আমি আৰু এটা চেণ্টেন্স লওঁ যে হিজ ফাদাৰ ইজ এ টিচাৰ, এতিয়া কি হৈছে হিজ ফাদাৰটো কি হৈছে, হিজটোৱে কি হৈছে আন এজন ব্যক্তিক বুজাইছে, সেইকাৰণে হিজটো কি হ'ব থাৰ্ড পাৰ্চন। এতিয়া ইয়াৰ বাবে আমি পাৰ্চনৰ কাৰণে এখন টেবুল যদি মনত ৰাখি লওঁ যে ইয়াত এফালে পাৰ্চন থাকিব, এফালে ছিংগুলাৰ থাকিব আৰু এফালে কি থাকিব প্লুৰেল। এতিয়া হ'ল কি যে ফাৰ্ষ্ট পাৰ্চনত কি হয় ছিংগুলাৰত কি বহে আই মানে মই, আৰু প্লুৰেলত কি হৈ যায় সি উই মানে আমি। ছেকেণ্ড পাৰ্চনত কি বহে ইউ, আৰু ইয়াত প্লুৰেলতো কি থাকে ইউৱে থাকে মানে কিন্তু বুজায় কি তোমালোক। থাৰ্ড পাৰ্চনত কি হয় হি, চি, ইট, হিজ অৰ এনি নেম মানে যিকোনো মানুহৰ নাম হওক যিকোনো, আৰু প্লুৰেলত কি হয় এইবিলাক দে। এই ভিডিঅ'টোৰ যোগেদি আমি টেন্সৰ আগত লগা বেছিক নলেজখিনি দিবলৈ চেষ্টা কৰিলোঁ। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে। ধন্যবাদ। জয় আই অসম। কিপ ৱাটছিং।